শিবসাগৰৰ ছাত্ৰ পলাশ প্ৰতিম বৰুৱাই নিজৰ প্ৰতিভাৰ বলত নাম সন্নিৱিষ্ট কৰিলে এছিয়া বুক অৱ ৰেকৰ্ডছ আৰু ইণ্ডিয়া বুক অৱ ৰেকৰ্ডছত। পলাশে শুকান পলাশ পাতত ভগৱান বিষ্ণুৰ সৰ্বাধিক 24 অৱতাৰী ৰূপৰ চিত্ৰ অংকন কৰি গঢ়িবলৈ সক্ষম হ'ল এই ৰেকৰ্ড। সাঁচিপাতৰ পাণ্ডুলিপিৰ আৰ্হিত পলাশে অংকন কৰা প্ৰতিটো চিত্ৰৰ দৈৰ্ঘ্যৰ প্ৰস্থ 3 চেণ্টিমিটাৰ আৰু 2.5 চেণ্টিমিটাৰ। সৰুৰে পৰা চিত্ৰশিল্পৰ প্ৰতি আগ্ৰহী পলাশ প্ৰতিম বৰুৱা শিৱসাগৰ কলেজৰ ষষ্ঠ ষাণ্মাসিকৰ ছাত্ৰ। শিৱসাগৰৰ মেলাচক অঞ্চলৰ গুণীন বৰুৱা আৰু অৰ্চনা বৰুৱাৰ পুত্ৰ পলাশৰ এই সাফল্যত উৎফুল্লিত অঞ্চলবাসী। মই স্কেচ পেইন আৰু পোষ্টাৰ কালাৰ ব্যৱহাৰ কৰিছিলোঁ। কি অংকন কৰিছিলা? মই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ কীৰ্তন ঘোষাত বৰ্ণিত চতুৰ্বিংশতি অৱতাৰ, তাত বৰ্ণিত 24 অৱতাৰ অংকন কৰিছিলোঁ। যিহেতু অংকন কৰাৰ সময়ত সকলো ফটো আৰু ভিডিঅ' ৰাখিব লাগে আৰু ৱেবছাইটত সকলো আপলোড কৰিব লাগে। হয়, মই সুজিত বৰুৱা ছাৰৰ পৰা চিত্ৰশিল্পৰ শিক্ষা গ্ৰহণ কৰিছিলোঁ। হয়, সুন্দৰ অনুভৱ। হয়, মই শিৱসাগৰ কলেজ জয়সাগৰৰ বৰ্তমান ষষ্ঠ সন্নিৱেশৰ ছাত্ৰ। শিৱসাগৰৰ পৰা সৈয়দ মুস্তাকুৰ ৰহমানৰ ৰিপৰ্ট, অসম আদিত্য।